নমস্কাৰ ডিজিটেল এছাম 2.0 চেনেলৰ এটা নতুন ভিডিঅ'ত আপোনাক বহুত বহুত স্বাগতম। আৰু লো এনিচু এটা যথেষ্ট ভাল খবৰ ৰাজ্যৰ মহিলাসকলৰ কাৰণে। বাজেট ভাষণত আজি বিত্তমন্ত্ৰী অজন্তা নেওগে অৰুণোদয় আঁচনিক লৈ গুৰুত্বপূৰ্ণ ঘোষণা কৰে। বিত্তমন্ত্ৰীগৰাকীয়ে কয় যে 2020-21 বৰ্ষত প্ৰস্তুত কৰা অৰুণোদয় আঁচনিখন মহিলা সবলীকৰণৰ ক্ষেত্ৰত এক বিশেষ পদক্ষেপ। এই আঁচনিখনে পৰিয়ালৰ প্ৰধান মহিলাগৰাকীলৈ প্ৰত্যক্ষভাৱে ধন হস্তান্তৰৰ বাবে সফল ব্যৱস্থা হিচাপে পৰিগণিত হৈছে। এই আঁচনিখনে ৰাজ্যৰ মহিলাসকলৰ সবলীকৰণৰ ক্ষেত্ৰত যথেষ্ট ডাঙৰ ভূমিকা গ্ৰহণ কৰিছে। এই আঁচনিৰ জৰিয়তে মহিলাসকলৰ স্বাস্থ্য আৰু পৰিপুষ্টিগত অভাৱ পূৰণৰ উদ্দেশ্যে তেওঁলোকলৈ মাহিলী 830 টকা আৰ্থিক সাহাৰ্য প্ৰদান কৰা হৈছে। আজিলৈকে 2021,21,500 গৰাকী হিতাধিকাৰীলৈ 168.78 কোটি টকা মুকলি কৰি দিয়া হৈছে। ক্ষেত্ৰীয় পৰ্যায়ত আঁচনিখনৰ ব্যাপক পৰ্যালোচনাৰ বাবে অসম চৰকাৰে প্ৰতিটো বছৰ এটা মাহ অৰুণোদয় মাহ হিচাপে ঘোষণা কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, ক'লে বিত্তমন্ত্ৰী অজন্তা নেওগে। যিসকল যোগ্য হিতাধিকাৰী সেইসকলেহে এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব লাগে বুলি কয় অজন্তা নেওগে। ভাষণত কয় যে অযোগ্য হিতাধিকাৰী থাকিলে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ প্ৰচেষ্টা গ্ৰহণ কৰিছে আৰু হিতাধিকাৰীসকলৰ ঘৰত অৰুণোদয় লগ দিবৰ বাবে প্ৰস্তুত কৰিছোঁ, যাতে অৰুণোদয় পৰিয়াল হিচাপে সেই পৰিয়ালটোৱে গৌৰৱ অনুভৱ কৰিব পাৰে। প্ৰতিটো পৰিয়ালে লাভ কৰা মাহিলী অনুদানৰ 830 টকাৰ পৰা 1,000 টকালৈ বৰ্তমান বৃদ্ধি কৰি দিয়া হৈছে, যিটো যথেষ্ট ডাঙৰ খবৰ। বৰ্তমান অৰুণোদয় আঁচনিৰ যিটো পইচা সেইটো 830 টকাৰ পৰা 1,000 টকালৈ বৃদ্ধি কৰি দিয়া হ'ল। 6,36,000 নতুন হিতাধিকাৰী অন্তৰ্ভুক্ত কৰিছে এইখন আঁচনি। অসমৰ এখন সৰ্ববৃহৎ আঁচনি। অসমৰ মুঠ পৰিয়ালৰ 40% সামৰি লৈছে আৰু এই বছৰৰ বাবে 1,800 কোটি টকা ধাৰ্য কৰা হৈছে বাজেটত। বাজেটৰ ভাষণত এই কথা সদৰি কৰিলে বিত্তমন্ত্ৰীগৰাকীয়ে। গতিকে যিসকল অৰুণোদয় আঁচনিৰ বেনিফিচিয়াৰী আছে তেওঁলোকৰ কাৰণে যথেষ্ট এটা ডাঙৰ খবৰ, যিহেতু অৰুণোদয় আঁচনি বৰ্তমান পইচা বৃদ্ধি কৰিলে 830 টকাৰ পৰা এতিয়া 1,000 টকালৈ বৃদ্ধি কৰা হৈছে অৰুণোদয় আঁচনিৰ টকা। আৰু আপোনালোকে যিসকলে সুধি আছিলে অৰুণোদয় আঁচনিৰ যিটো জুলাই মাহৰ পইচা কেতিয়া দিয়া হ'ব, গতিকে জুলাই মাহৰ পইচাও দিয়া হ'ব, অতি সোনকালে দিব। জুলাই 20 তাৰিখৰ পৰা আগষ্ট 10 তাৰিখৰ ভিতৰত আপোনালোকে অৰুণোদয় আঁচনিৰ কাৰণে পইচা পাই যাব, যিসকলে অৰুণোদয় আঁচনিৰ বেনিফিচিয়াৰী হয়। আৰু যিসকল ফেক বেনিফিচিয়াৰী হয় অৰুণোদয় আঁচনি, যিসকলে ভুৱা হিতাধিকাৰী, তেওঁলোকৰ ওপৰত চৰকাৰে একশ্যন ল'ব বুলি তেওঁ বৰ্তমান সদৰি কৰিলে। গতিকে যথেষ্ট এটা ভাল খবৰ। আৰু যিসকলে নতুনকৈ এপ্লাই কৰা নাই এতিয়া এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব ডেছক্ৰিপশ্যন বক্সত ভিডিঅ' পাব সম্পূৰ্ণ। আপোনালোকে ফৰ্ম কেনেকৈ ফিল আপ কৰিব, ছাবমিট কেনেকৈ কৰিব, কি কি ডকুমেণ্টছ লাগিব, সকলোবিলাক আপোনালোকে সেই ভিডিঅ'টোত পাই যাব। ডেছক্ৰিপশ্যন বক্সত আপোনালোকে ভিডিঅ' বনাব, আই বাটনৰ ওপৰত আপোনালোকে এই ভিডিঅ'টো পাই যাব। এই সময়ছোৱাত বিভিন্ন অনলাইন পদ্ধতিৰে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰা হৈছে, কিন্তু ডিজিটেল ব্যৱস্থা সুলভ নোহোৱাৰ বাবে বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অনলাইন শিক্ষাৰ সুবিধা ল'ব পৰা নাই। সেয়েহে শৈক্ষিক ক্ষতি হ্ৰাস কৰাৰ লগতে ডিজিটেল ব্যৱস্থাৰ বৈষম্য আঁতৰ কৰাৰ কাৰণে চৰকাৰে 9ম আৰু 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক মোবাইল ফোন ধৰাৰ কাৰণে এক অনন্য পদক্ষেপ গ্ৰহণ কৰিছে। এই পদক্ষেপে বিশেষভাৱে অনগ্ৰসৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক ক্ষতি হ্ৰাস কৰাত সহায়ক হ'ব। এই ব্যৱস্থাই শিক্ষাৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত এক ইতিবাচক ভূমিকা গ্ৰহণ কৰিব আৰু লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে আধাতে বিদ্যালয় এৰিছে সেইসকলকো বিদ্যালয় এৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস কৰাত সহায় কৰিব। এই আঁচনিখনে প্ৰায় 8 লাখ ছাত্ৰ ছাত্ৰীক উপহৃত কৰিব আৰু এই আঁচনিখনৰ বাবেও এইখন বাজেটত মই উপযুক্ত ধন ধাৰ্য কৰিছোঁ। এই সময়ছোৱাত বিভিন্ন অনলাইন পদ্ধতিৰে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰা হৈছে, কিন্তু ডিজিটেল ব্যৱস্থা সুলভ নোহোৱাৰ বাবে বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অনলাইন শিক্ষাৰ সুবিধা ল'ব পৰা নাই। সেয়েহে শৈক্ষিক ক্ষতি হ্ৰাস কৰাৰ লগতে ডিজিটেল ব্যৱস্থাৰ বৈষম্য আঁতৰ কৰাৰ কাৰণে চৰকাৰে 9ম আৰু 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক মোবাইল ফোন ধৰাৰ কাৰণে এক অনন্য পদক্ষেপ গ্ৰহণ কৰিছে। এই পদক্ষেপে বিশেষভাৱে অনগ্ৰসৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক ক্ষতি হ্ৰাস কৰাত সহায়ক হ'ব। এই ব্যৱস্থাই শিক্ষাৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত এক ইতিবাচক ভূমিকা গ্ৰহণ কৰিব আৰু লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে আধাতে বিদ্যালয় এৰিছে সেইসকলকো বিদ্যালয় এৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস কৰাত সহায় কৰিব। এই আঁচনিখনে প্ৰায় 8 লাখ ছাত্ৰ ছাত্ৰীক উপহৃত কৰিব আৰু এই আঁচনিখনৰ বাবেও এইখন বাজেটত মই উপযুক্ত ধন ধাৰ্য কৰিছোঁ। এই সময়ছোৱাত বিভিন্ন অনলাইন পদ্ধতিৰে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰা হৈছে, কিন্তু ডিজিটেল ব্যৱস্থা সুলভ নোহোৱাৰ বাবে বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অনলাইন শিক্ষাৰ সুবিধা ল'ব পৰা নাই। সেয়েহে শৈক্ষিক ক্ষতি হ্ৰাস কৰাৰ লগতে ডিজিটেল ব্যৱস্থাৰ বৈষম্য আঁতৰ কৰাৰ কাৰণে চৰকাৰে 9ম আৰু 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক মোবাইল ফোন ধৰাৰ কাৰণে এক অনন্য পদক্ষেপ গ্ৰহণ কৰিছে। এই পদক্ষেপে বিশেষভাৱে অনগ্ৰসৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক
ক্ষতি হ্রাস করাত সহায়ক হব। এই ব্যবস্থায় শিক্ষার ধারাবাহিকতা অক্ষুণ্ণ রাখার ক্ষেত্রত এক ইতিবাচক ভূমিকা গ্রহণ করব। আর লগতে যিসকল ছাত্র ছাত্রীয়ে আধাতে বিদ্যালয় এরিছে সেইসকলকো বিদ্যালয় এরা ছাত্র ছাত্রীর সংখ্যা হ্রাস করাত সহায় করব। এই আসনিখনে প্রায় 800,000 ছাত্র ছাত্রীক উপহিত করব। আর এই আসনিখনের বাবেও এইখন বাজেটত মই উপযুক্ত ধন ধার্য করেছো। এই সময়ছোৱাত বিভিন্ন অনলাইন পদ্ধতিরে ছাত্র ছাত্রীসকলক পাঠদান করা হয়েছে, কিন্তু ডিজিটাল ব্যবস্থা সুলভ নোহার বাবে বহু সংখ্যক ছাত্র ছাত্রীয়ে অনলাইন শিক্ষার সুবিধা লোক পারা নাই। সেয়ে শৈক্ষিক ক্ষতি হ্রাস করার লগতে ডিজিটাল ব্যবস্থার বৈষম্য আঁতর করার কারণে সরকারে নবম আর দশম শ্রেণীর ছাত্র ছাত্রীসকলক মোবাইল ফোন ধরার কারণে এক অনন্য পদক্ষেপ গ্রহণ করেছে। এই পদক্ষেপে বিশেষভাবে অনগ্রসর শ্রেণীর ছাত্র ছাত্রীসকলক শৈক্ষিক ক্ষতি হ্রাস করাত সহায়ক হব। এই ব্যবস্থায় শিক্ষার ধারাবাহিকতা অক্ষুণ্ণ রাখার ক্ষেত্রত এক ইতিবাচক ভূমিকা গ্রহণ করব। আর লগতে যিসকল ছাত্র ছাত্রীয়ে আধাতে বিদ্যালয় এরিছে সেইসকলকো বিদ্যালয় এরা ছাত্র ছাত্রীর সংখ্যা হ্রাস করাত সহায় করব। এই আসনিখনে প্রায় 800,000 ছাত্র ছাত্রীক উপহিত করব।